মোক শুনি পাইছানে? মোৰ নাম কুহি। মালকৰ কি খবৰ? ঘৰতে আছা তো? মোৰ ঘৰতে আছো। আজি যে মাদাৰ্ছ ডে, সেইকাৰণে মই মাক এটা ছাৰপ্ৰাইজে দিওঁ ভাবিছো। সেইকাৰণে পাপা আৰু মই গাড়ীৰ ভিতৰতে সোমাই কেনে শ্বুটিংটো কৰি আছো। মই ভিডিঅ'টো কৰোঁ দেই, তোমালোকে চাই থাকা। মা, মই তোমাক বহুত ভাল পাওঁ। তোমাৰ বাবেই মই এই পৃথিৱীখনত জন্ম হৈছোঁ। এই ধুনীয়া পৃথিৱীখন দেখিবলৈ পাইছোঁ। তুমি যে মোক ইমান যত্ন কৰা, তুমি যে মোক ইমান ভাল পোৱা সেইকাৰণে থেংক ইউ থেংক ইউ থেংক ইউ। অ' ভগৱান, আপোনাকো যে বহুত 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 থেংক ইউ দেই। ভগৱান, মাক ভালকৈ ৰাখিব দেই। মাক মই বহুত ভাল পাওঁ। আই লাভ ইউ মা। অ' ভগৱান, আপুনি মোৰ ফ্ৰেণ্ডবিলাকৰ মাক ককো ভালকৈ ৰাখিব দেই। মাবোৰ বহুত ভাল নহয়নে ফ্ৰেণ্ড? অ' শুনা না, তোমালোকে এটা কাম কৰাচোন। মাৰ ওচৰত দৌৰি যোৱা, মাক খাপন মাৰি ধৰা, ধৰি কেনে কোৱা আই লাভ ইউ মা। মই তোমাক বহুত ভাল পাওঁ মা, মই তোমাক বহুত ভাল পাওঁ মা, মই তোমাক বহুত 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 ভাল পাওঁ।